ফাঁসি লাগি নমুলে কি হব জুয়েনি মরি পুরা আলো নিছনা পুরি যাব নাকি দে জি হই হ পুরি নে মই চিন্না পালি তোয়ে মুখ জিলাপি কিয় লাগব খো জানি শুন ও জিলাপি নুরমি নাকি মুরবা কেন কেন মানুষ গিলো মরে বা বাপরে বা কেন কেন মানুষ মরে না ইমান কষ্ট করে নুমে যাওয়াই কৃষ্ণ এনকে মুরব নোরা ইমান গরমৰ দিনত জুই পাইছি নাই হৈ গেছি হৈ গেছি কি কৰছ হৈ ইমান গরমত জুই ধৰছা জি কিবা পৰছা নেকি তই ইকো পৰা নাই মই হা মই নিজে মুৰব খুজিলো ইমান গরম মুৰব নৰা মুৰিব খুজিছা ও কি হৈ গেছি এ মোৰ বহুত চিন্তা আইছি মোৰ মাথায় কামৰ নিদা হৈ গেছি মোক এটা মৰা ৰূপে দিছোন মৰা ৰূপে লাগে তো ৰ দি আছৰ তো মৰাৰ বুদ্ধি জিলাপি যদি নাথাকে মই জিয়ে থাকি কি কৰিম সাহা মই মৰি যাওঁ ভাল কথাটো হেতু হে কিয়া কাজিয়া কৰছ তহতে ওই কাকা তই যে জিলাপি কথাটো হুত বেছোন তাই ক কথাটো হসা না মিছা ঠিকে কৈছা ওই গেছে তই একদম চিন্তা নকৰবে মই জিলাপি হতৰ ঘৰ যাই খুদি আহিম ওই বলছোন ইয়াৰ পৰা কিন্তু এই শ্রেণীর ভাইয়ের চালু যে তার কিবা চকুরুটা দাঙি থাকা বেমার আছে নয় সেই কারণে তাই মোক জোকা বলে ভাবছিল আর সেই কারণে তার লগত মিহাই লাগছো মহা কসম হি হেঙ্গে চাইছি কি সাবা দিব লাগে তো মই দিয়া নাই নহয় ওয়া গেস্টিক ও আজি লাপি চুলি ধৰি আছো যে ঘটনাটো কি নহয় এনাই হা বুটা দিলি উৰি যায় যে কিয় গেস্টিক বেলেগ দেখোন কাবা বেলেগ দেখা বলি টেনশন স্যার ইটি শুন মোর খবা লাগা তিরিটো জিলাপি পাইছো পাইছো চিনি পাইছো হিদিনা ডাঙ্কা দি বিয়া যাওঁতে মোক চিনাই কোৱা দিছিলে নহয় মো মাৰি আমি আগতে চিনাকি হৈছো ইছা গেষ্টিক দুইজনে এনে কৈ চুৰি ধৰা ধৰি তই কত যাওঁ নো নাই নে কথা পাতি আহি আছো ঐ গেষ্টিক বিয়াৰ আগতে যদি এনেকে ৰাস্তা ঘাটে কথা পাতি ফুৰ আৰু বিয়াৰ পিছত কি কথা পাতিবি এই বিয়াৰ পাছলৈ অকণমান কথা পাতিবলৈ এৰ আকৌ ঠিক আছে দে তহঁতে আহিবি কিন্তু হে মই যাগো এতিয়া আৰু ঠিক আছে সুন্ধিয়ে কৰছ না ভালে কৰছ আহিছো দেই বাই বাই যৌ সুন্ধিয়ে কৰছ যাবি যাবি মই যাব নোৱাৰো সুন্ধিয়ে
আকাইবার ঠানগিলা কিন্তু আগতকে বিরাট ভাল হব যেন পাইছো পানি পুছি না বুরুখন দিলে বুরুখন দিয়ে থাকে ডাঙা ডাঙা হিল পড়া হইছি ওই গেস্তে ও রসন কোপা আহিলে ও মিলো তো ও এ কাকা লগত গুরু লুরে থৈ আহিলো হই নিকি আৰু তই কোৱা নিয়ম মতে মই গুৰুটোক এক কোপ দি লুৰে দিছো হৈ মেলো কেন মই কিন্তু তোক একদম বেয়া পাইছো কেন বেয়া পাইছা তই হিতা মোক বিৰাট মিছা কথা কৈছা তই তই যে কৈছিলি সোণাচুৰ হোৱাৰ কাৰণে বিয়া নহব কচ আমাৰ বিয়া ঠিক হলে হব নেকি বিয়া অ ভালে হৈছি দে পিছে পিছে কথা এটা হৈছি নহয় বিয়া পাতিব ওলাইছ হয় কিন্তু নতুন কোনাটো ক'ত ৰাখবি তই তই একদম বেঙাৰ নিচিনা কথাগিলা সুধ ক'ত ৰাখিম ঘৰতে ৰাখিম ঘৰত ৰাখবি গম পাই গেছ পিছে তোৰ দেখোন নিজৰ ঘৰেই নাই আছে কিয় নহব তই দেখা নাই নেকি দেখছো দে হেই বেঙৰা ইমান সৰু ৰুমটোত তই কইনাটো আনি কেনেকে থাকবি সিটো ৰুমত হা পাৰ নাথে ই চাহাবেটক পুৰপুৰকে বিৰাট ঠগে আছে কিনো ঠকালে সি মগ্নু চিত্ৰে চাহাবক তই ইমান সহায় কৰছা সি বেমাৰত গাড়ী বেছি আনলি ঘৰৰ চব কাম কৰা তই পিছে তোক চোন কি দিছে বিয়াৰ পিছত থাকবৰ কাৰণে এটা পকী ঘৰো দিয়া নাই অ তই ঠিকেই কৈছা মই আজিহে গম পালো মই যে আলু গুটি চাহাব মেম চাহাব হঠাৎ পাকা ঘৰটো থাকে মোক আৰু হা পাৰো থকা দুটি থাকবা দে ও আজিহে গম পালো মই তোৰ কিন্তু বিৰাট মাথা আছে দে মেলো আজি পুৰা ফাটা দিম মই যে ঘৰত যায় ই বেঙৰা তোক বেঙৰা পাই মনে মনে চব ঠগে আছে পিছে তোক দেখোন একোৱেই দিয়া নাই তই আজিৰ পৰা ঘৰত একদম দম চম দিয়া কৰবি তেতিয়াহে চব বস্তু দিব দিম ফাটাই দিম মই ই পুৰা হাংগামা লগাই দিবি আৰু তই পকী ঘৰটো মোক লাগে বুলি কবি আরম্ভ করলুমে মই বেটাম টাক আজি তমাম ভাল লাগব আজি খাপলাঙৰ ঘৰত পুৰা হটাল হৈ যাব একদম পুৰা গণ্ডগোল হৈ যাব ঠিতৰে ৰহিলা মোৰ লগত বিয়া নেদি গেষ্টিকৰ বিয়াৰ কথা চিন্তা কৰে কেনে পইচা গম পাই যাব আজি মনে মনে যাব লাগব মই কিবা হয়